চামগুৰিত হাতৰ বিজয় ধ্বজা উৰিব নে ফুলিব পদুম, বিহালিত দিগন্ত নে জয়ন্তই মাৰিব হাঁহি, বঙাইগাঁৱত প্ৰাক্তন আই পি এছ বিষয়া নে সাংসদ পত্নীৰ ভাগ্য ফুলিব, ছিডলিত কোনটো বড়ো শিবিৰৰ শক্তি প্ৰতিষ্ঠা হ'ব, সহজ সমীকৰণৰ ধলাইত হ'ব নেকি কিবা উলট পালট, প্ৰতিটো ভোটগণনা কেন্দ্ৰৰ প্ৰতিটো ৰাউণ্ডৰ সকলো খবৰ সৰ্বপ্ৰথম ND24ত, সাজু ND24ৰ বিশাল টীম, কাৰ দখললৈ যাব ঝাৰখণ্ড মহাৰাষ্ট্ৰৰ মচনদ, প্ৰিয়ংকা গান্ধীৰ ৰাজনৈতিক অভিষেক হ'বনে ৱায়নাডত, কাইলৈ পুৱা 7 বজাৰ পৰা নন ষ্টপ লাইভ দ্য ৰিজাল্ট ডে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।